न्यायिक तदंत करिबলৈ দাবী কৰাটো অপৰাধ নেকি? গণতান্ত্ৰিক আন্দোলন অপৰাধ নেকি? গণতান্ত্ৰিক আন্দোলনকাৰীক আক্ৰমণ কৰিবলৈ কোন আইনে অধিকাৰ দিলে বিজেপি কৰ্মীক? বিমল বৰা বিধায়ক নে গুণ্ডা? ৰাজ্যত গণতন্ত্ৰ চলিছে নে এমএলএ তন্ত্ৰ? আইনী প্ৰক্ৰিয়ালৈ কিয় ভয় বিমল বৰাৰ? এছ আই কেলেংকাৰীৰ দৰে এটা বৃহৎ কেলেংকাৰীৰ লগত জড়িত ব্যক্তিক ৰক্ষণাবেক্ষণ দিব বিচাৰিছে নেকি চৰকাৰে? তদন্তৰ সময়ছোৱাত বিধায়ক বিমল বৰাৰ বিৰুদ্ধে উঠা গোচৰৰ ক্ষেত্ৰত কোনো আইনী পদক্ষেপ গ্ৰহণ নকৰিলে পুলিচ প্ৰশাসনে? তাৰ পৰিৱৰ্তে এই ঘটনাক ন্যায়িক তদন্তৰ মাজলৈ আনিবলৈ কৰা গণতান্ত্ৰিক প্ৰতিবাদকাৰীৰ ওপৰত আক্ৰমণ চলালে বিজেপিৰ যুৱ মৰ্চা কৰ্মীয়ে। কিয় আইনী প্ৰক্ৰিয়ালৈ ভয় খাইছে বিমল বৰাই? News desk report, Horizon.